মই লৈ আহিছোঁ ষষ্ঠ শ্ৰেণীৰ ৰেইনবো কিতাপখনৰ প্ৰথমটো কবিতা অৰ্থাৎ আফটাৰনুন অন এ হিলৰ প্ৰশ্ন উত্তৰখিনি মই আগৰ ভিডিঅ'ত তোমালোকক আফটাৰনুন অন এ হিলৰ এক্সপ্লেনেশ্যন অৰ্থাৎ তোমালোকক বুজাই দিছিলোঁ কবিতাটো গোটেইখিনি এইবাৰ কিন্তু মই ইয়াৰ প্ৰশ্ন উত্তৰখিনি দিম তোমালোকে মন দি চাই যাবা কাৰণ প্ৰশ্ন উত্তৰখিনি তোমালোকে নিজে কৰিব জানিব লাগিব তথাপিও মই দি দিছোঁ যাতে তোমালোকৰ কিছু হ'লে সহায় হওক এবাৰ আমি আমাৰ প্ৰশ্ন উত্তৰখিনি চাই লওঁ প্ৰথমতে আছে আমাৰ লেটছ লাৰ্ণ দ্য মিনিং অফ এ ফিউ ৱৰ্ডছ from the poem কৈছে যে বলা ইয়াৰে কিছুমান শব্দাৰ্থ আমি শিকি লওঁ এই শব্দাৰ্থখিনি ক'ৰ পৰা লোৱা কবিতাটোৰ পৰা লোৱা কৈছে যে গ্লেডেষ্ট মানে হেপিয়েষ্ট ক্লিপছ হাই এৰিয়াছ অফ ৰকছ উইথ এ ভেৰি ষ্টেপ ছাইট অফটেন এট দ্য এডজ অফ দ্য চি অৰ অ'চিয়ান উপসাগৰৰ কাষে কাষে যিবিলাক থাকে ৰক ছাইড পাথৰ ছাইডে মানে হিলবিলাক তেনেকুৱাবিলাকক বুজাইছে ইয়াত মাৰ্ক টু শ্ব' দ্য পজিশ্যন অফ ছামথিং কিবা এটা শ্ব' মানে পজিশ্যন অফ ছামথিং মানে কিবা এটা দেখুওৱা বুলি বুজাইছে এবাৰ আমি আমাৰ প্ৰশ্ন উত্তৰত আহোঁ লেটছ সি হাউ মাছ উই হেভ আণ্ডাৰষ্টুড ব'লা চাওঁ ইয়াৰে কোনখিনি আমি বুজিবলৈ সক্ষম হৈছোঁ প্ৰথম প্ৰশ্নটোত আছে হোৱাট আৰ দ্য ফিউ থিংছ ডেট দ্য পয়েট উইল চি ৱেল ষ্টেণ্ডিং অন এ হিল ইন দ্য আফটাৰনুন যেতিয়া পয়েটে অৰ্থাৎ কবিগৰাকীয়ে আমাৰ দুপৰীয়া পাহাৰখনত থিয় হৈ আছিল তেখেতে তেতিয়া কি কি বস্তু দেখা পাইছিল এই ফিউ থিংছ অৰ্থাৎ কি কি তেওঁ দেখা পাবলৈ সক্ষম হৈছিল এই প্ৰশ্নটোত আমাক সুধিছে দ্বিতীয় প্ৰশ্নতে কৈছে হোৱেন উইল দ্য গ্ৰাছ ব' ডাউন এণ্ড ৰাইজ এগেইন কেতিয়া গ্ৰাছখিনি হালি জালিছিল বুলি আমাক ইয়াত প্ৰশ্ন কৰিছে হোৱাট উইল দ্য পয়েট ডু অন দ্য হিল ইন দ্য আফটাৰনুন দুপৰীয়া কবিয়ে পাহাৰত কি কৰি আছিল বুলি আমাক প্ৰশ্ন সুধিছে 2 নম্বৰত কৈছে যে হোৱেন উইল দ্য পয়েট গ' হোম যে পয়েটে কেতিয়া নিজৰ ঘৰলৈ গৈছিল বুলি প্ৰশ্ন কৰিছে হোৱাই ডু ইউ থিংক দ্য পয়েট উইল নট পিক এনি ফ্লাৱাৰ্ছ যে কবিয়ে কিয় এপাহি ফুলো নিচিঙো বুলি কৈছিল ৰাইট ডাউন দ্য ষ্টাঞ্জা ফ্ৰম দ্য পয়েম দ্যাট ইউ লাইক দ্য মষ্ট কৈছে যে তুমি কবিতাটোৰ কোনটো ষ্টাঞ্জা অৰ্থাৎ আমাক 3টা ভাগ দিছিল কবিতাটোৰ তোমালোকে দেখিছাই 3টা ভাগ দিয়া আছিল কবিতাটোত এইটো 1 নম্বৰটো এইটো 2 নম্বৰটো আৰু এইটো 3 নম্বৰটো ইয়াৰে কোনটো ষ্টাঞ্জা মানে কোনখিনি তোমালোকৰ ভাল লাগিছে সেইখিনি তোমালোকক তাতে লিখিব দিছে ধৰি লোৱা মোৰ এইটো ষ্টাঞ্জা মোৰ খুবেই ভাল লাগিছে আই উইল বি দ্য গ্লেডেষ্ট থিং আণ্ডাৰ দ্য ছান আই উইল টাচ 100 ফ্লাৱাৰ্ছ এণ্ড নট পিক ওৱান এই ষ্টাঞ্জাটো তোমালোকে ইয়াত লিখিব লাগিব যদি তোমালোকৰ সেই ষ্টাঞ্জাটো ভাল লাগিছে যিকোনো ষ্টাঞ্জা যোনটো তোমালোকৰ ভাল লাগিছে সেইটো তোমালোকে ইয়াত লিখিব পাৰা 3 নম্বৰটোত কৈছে ৰিড দ্য ফলোয়িং explanation of 3 stanzas of the poem given below identify and write the stanza number next to each explanation এটাটোৰ পৰা কিছুমান লাইন ইয়াত উঠাই দিয়া আছে আৰু লগতে এইখিনি এক্সপ্লেনেশ্যনো কৰা আছে গতিকে আমি লিখিব লাগে সেইখিনি কোনটো ষ্টাঞ্জাৰ পৰা লোৱা হৈছে আমাৰ 3টা ষ্টাঞ্জা আছিল তোমালোকে দেখিছিলাই সেই 3 ষ্টাঞ্জাৰ কোনটোৰ পৰা লাইনখিনি উঠোৱা হ'ল সেইটো আমি ইয়াত লিখিব লাগিব প্ৰথমতে দিছে দ্য পয়েট উইল লুক এট ক্লিপছ এণ্ড ক্লাউডছ এই লাইনটোৰ পৰা আমি বুজিব পাৰি আছোঁ এই লাইনটো কোনটো ষ্টাঞ্জাৰ পৰা লোৱা হৈছিল এইটো তোমালোকে দেখিছা আই উইল লুক এট ক্লিপছ এণ্ড ক্লাউডছ অৰ্থাৎ ক্লিপছ এণ্ড ক্লাউডছ মানে এইটো আমি ছেকেণ্ড ষ্টাঞ্জা অৰ্থাৎ আমাৰ দ্বিতীয়টো ষ্টাঞ্জাৰ পৰা আমাৰ এইটো লোৱা হৈছে তাৰপিছৰখিনি আমি চাই লওঁ কি কৈছে and watch the how the grass bow down because of the wind and rises again the next moment যেহেতু এইটো আমাৰ দ্বিতীয় ষ্টাঞ্জাৰ পৰা লোৱা হৈছিল গতিকে লিখি দিব পাৰা তাৰপিছত আছে the light will begin to show up from the town when it gets dark the poet will identify the light that belongs to her place and return home কৈছে যে the light will begin to show up এইটো আমাৰ 3 নম্বৰ ষ্টাঞ্জাটোৰ পৰা লোৱা হৈছে 3 নম্বৰ ষ্টাঞ্জাত কৈছিল যে তেতিয়া লাইট উইল বিগিন টু শ্ব' আপ ফ্ৰম দ্য টাউন যে যেতিয়া চহৰৰ লাইটবোৰ জ্বলা আৰম্ভ কৰিছিল এই লাইনটো আমি 3 নম্বৰ ষ্টাঞ্জাত পাইছিলোঁ when it is gets dark the poet will identify the light that belongs to her place and return home এইটো আমাৰ 3 নম্বৰ ষ্টাঞ্জাৰ পৰা লোৱা হৈছে গতিকে ইয়াত আমি 3 বুলি লিখি দিম পিছতে আছে the poet will climb a hill in the afternoon she will be happy to do so ইয়াত যেহেতু কৈছে দ্য পয়েট উইল ক্লাইম্ব এ হিল ইন দ্য আফটাৰনুন অৰ্থাৎ যেতিয়া পয়েটে দুপৰীয়া পাহাৰলৈ উঠিছিল শ্বি উইল বি হেপী টু ডু ছ' মানে তেওঁ বহুত সুখী আছিল শ্বি উইল চি এণ্ড টাচ দ্য ফ্লাৱাৰ্ছ ডেট আৰ এবাউণ্ডেঞ্চ ইন দ্য হিল কি কৈছে যে শ্বি উইল চি তাই চাইছিল এণ্ড টাচ মানে চুব পাৰিছিল কি চুব পাৰিছিল ফ্লাৱাৰ্ছ যে তাই ফুল চুব পৰা কথাখিনি কৈছে অৰ্থাৎ ফুল চুব পৰা কথাখিনি আমাৰ প্ৰথম ষ্টাঞ্জাটোত আছিল গতিকে এইটো হ'ব আমাৰ 1 তাৰপিছত 4 নম্বৰতে দিছে মেটচ দ্য ফলোয়িং এইখিনি কবিতাৰ পৰা লোৱা আৰু কবিতাটো যদি তোমালোকে মন দি পঢ়িছা তেতিয়াহ'লে
তেতিয়াহ'লে এইখিনি তোমালোকৰ মিলাবলৈ সুবিধা হ'ব আৰু যদি কোনোবাই তোমালোকৰ কবিতাটো বুজি পোৱা নাই এক্সপ্লেনেশ্যনখিনি তেতিয়াহ'লে তোমালোকে মোৰ ভিডিঅ'ত যাই কিন্তু চাব পাৰা এক্সপ্লেনেশ্যন ভিডিঅ' মই আগতীয়াকৈ বনাই থৈছোঁ তোমালোকে নিশ্চয়কৈ চাব পাৰা প্ৰথমটো দিছে দ্য পয়েট এইটো কোনটো হ'ব show up from the town will be on a hill in the afternoon or in the hill bows down and rises again আমাৰ 1 নম্বৰটো হ'ব বি নম্বৰৰ লগত will be on a hill in the afternoon a lot of flowers show up from the town are in the hill bow down and rises again b নম্বৰটো হ'ব আমাৰ এটোৰ লগত are in the hill তাৰপিছত দিছে the grassটো হ'ব আমাৰ bow down and rises again আৰু lightsটো হ'ব আমাৰ show up from the town ইয়াৰ পিছতে আমি পৰৱৰ্তী পেজলৈ যাম 5 নম্বৰত কৈছে with your friends what you have understood from the poem and share with your class 5 নম্বৰত কৈছে তুমি কবিতাটোৰ পৰা কি বুজিলা সেইখিনি তোমালোকৰ ফ্ৰেণ্ডৰ লগত ক্লাছত শ্বেয়াৰ কৰিব দিছে 6 নম্বৰত কৈছে write the rhyming words from the poem for once given below rhyming word লিখিব দিছে কবিতাটোত rhyming word খিনি আছে এটা এক্সাম্পল আমাক দি দিছে বাকিখিনি আমাক নিজে লিখিব দিছে যেনে brown town down skies rise ice run আৰু sun ইয়াৰ পিছতেই আছে read the following phrases from the poem কৈছে যে cliffs and clouds watch the wine mark which must be mine here the poet has a used literary device called alliteration for special effect এবিলাকৰ সববিলাকৰে pronunciationটো বেলেগ হৈছে গতিকে এইখিনি আমাক ভালকৈ পঢ়ি চাব দিছে যেনেকৈ ইয়াত এম আছে হেতু মাৰ্ক হল আৰু ইয়াতো এম এ আছে এম ইউ এছ টি মাষ্ট এটো মাষ্ট হল এম আই এন ই মাইন ইয়াতো ডব্লিউ আছে ইয়াতো ডব্লিউ আছে প্ৰথম শব্দটোত প্ৰথম লেটাৰটো ডব্লিউ আছে এবিলাকৰ pronunciation কেনেকৈ বেলেগ হল watch wind cliffs clouds এইখিনি আমাক ভালকৈ পঢ়ি চালে আমি গম পাম alliteration তাৰপিছত alliterationৰ definition অৰ্থাৎ সংজ্ঞাখিনি আমাক ইয়াত দি দিছে alliteration is a literary device it is a repetition of consonant sound at the beginning of two or more words concept কৈছে যে now write down a few sets of words using alliteration one is done for you alliterationৰ শব্দ কিছুমান লিখিব দিছে এটা তোমালোকৰ বাবে কৰি দিয়া হৈছে tall towers আমি নিজে লিখিব পাৰো bridge blue foam flew fro fluel এবিলাক আমি নিজে লিখিব পাৰিছো আৰু নতুন নতুন শব্দ কিছু ইয়াত তোমালোকে লিখিব পাৰা 8 নম্বৰত আছে 8 নম্বৰ এ I will be the gladdest thing under the sun these two lines from the poem say that nature gives happiness এই দুটা লাইনৰ পৰা কি বুজাইছে যে poem say that nature gives happiness যে প্ৰকৃতি আমাক কি দিয়ে আনন্দ দিয়ে to the poet মতে beside happiness nature gives us a lot of other things write down a few such things আৰু প্ৰকৃতি আমাক কি দিয়ে সেইখিনি আমাক ইয়াত লিখিব দিছে flowers দিয়ে fruits দিয়ে water দিয়ে হয়নে তাক আমাক কোনে দিয়ে প্ৰকৃতিয়ে দিয়ে পিছত কৈছে বি নম্বৰটোত watch the wind bow down the grass and the grass rise the poet derives immense pleasure by looking at nature observe nature around you what attracts you share with your friends প্ৰকৃতিৰ কোনবিলাক বস্তুই তোমাক আকৰ্ষণ কৰে অৰ্থাৎ attracts কৰে সেইখিনি তোমাক ইয়াত লিখিব দিছে গতিকে মই লিখিছো যে flowers plants attracts me অৰ্থাৎ ফুল আৰু ফুলৰ গছগছনি বিলাকে মোক কি কৰে আকৰ্ষিত কৰে বা attracts কৰে সেইখিনি মই ইয়াত লিখিছো তাৰপিছতে আছে 9 নম্বৰত look at the picture and write description about it you can use the ideas given in the box এই ছবিটিলৈ চোৱা আৰু ছবিটিৰ পৰা তুমি কি দেখিছা সেইখিনি তুমি লিখিব লাগিব আৰু যদি তোমালোক আইডিয়াৰ বাবে এই বক্সটো চাব পাৰা বুলি ইয়াত কৈছে 10 নম্বৰত আছে find words related to nature in the grid and circle them one is done for you তোমালোকে প্ৰকৃতিৰ লগত জড়িত কি শব্দ আমি ইয়াত পাও আমাক সেইখিনি লিখিব দিছে এটা তোমালোকৰ বাবে কৰি দিয়া হৈছে ক্লাউড অৰ্থাৎ ডাৱৰ আৰু কিছুমান আমি উলাব লাগিব যেনে তোমালোকে ইয়াত লিখিব পাৰা wind অৰ্থাৎ আমাৰ বতাহ wind মানে বতাহ sun আৰু তোমালোকৰ টেবল আৰু কিছুমান তোমালোকে ইয়াত মিলাই চাবাচোন তোমালোকে কি শব্দ বিচাৰি পোৱা এইখিনি তোমালোকে নিজে কৰিবলৈ চেষ্টা কৰিবা মই গোটেইখিনি এতিয়া চোৱা নাই চালে নিশ্চয়কৈ ইয়াত আৰু কিছুমান শব্দ বিচাৰি উলিয়াব পাৰিম তোমালোকে এইখিনি চাবা now make sentence using each words আৰু এই শব্দ কেইটা লৈ তোমালোকে ইয়াত make sentence বনাব দিছে বাক্য লিখিব দিছে একেটা তোমালোকে নিজে চেষ্টা কৰিবাচোন নোৱাৰিলে মোক কমেন্ট সেকশনত জনাবা
তাৰপিছত দিছে 11 নম্বৰত A in a group discuss with your friend how you can take care of nature you can use the ideas given in the cards তোমালোকে প্ৰকৃতিৰ কিদৰে ৰক্ষা কৰিব পাৰা বা আমি কিদৰে প্ৰকৃতিৰ ৰক্ষা কৰিব পাৰো ইয়াতে কিছুমান আইডিয়াজ দিয়া হৈছে তোমালোকক আইডিয়াজখিনি চাব দিছে কৈছে যে প্ল্যান্টিং এণ্ড নিউট্ৰিয়েণ্ট ট্ৰিজ গছক কি দিছে সাৰ দিয়া বা নিউট্ৰিয়েণ্টছ দিয়া সেইখিনি বুজাইছে প্ৰিজাৰ্ভিং ৱাটাৰৰ আমাৰ সংৰক্ষণ বুজাইছে পানীৰ সংৰক্ষণ switching off the lights while going out in the room তোমালোকে যেতিয়া বাহিৰলৈ যাবা তেতিয়া লাইটবোৰ অফ কৰিবলৈ দিছে walking to nearby places instead of using vehicle যেতিয়া কৰবালৈ যাবা তেতিয়া গাড়ী মটৰৰ ইউজৰ পৰিৱৰ্তে কেতিয়াবা খুজকাঢ়িও যাবলৈ তোমালোকক এই আইডিয়াখিনিত কোৱা হৈছে কাৰণ গাড়ী মটৰ অতিৰিক্ত ব্যৱহাৰ কৰিলে কি হয় বায়ু প্ৰদূষণ হোৱাৰ চান্স থাকে গতিকে তোমালোকে কেতিয়াবা যেতিয়া তোমালোকে এনে খুজকাঢ়ি যাব পৰা থাকে তেতিয়া খুজকাঢ়ি যাবা পিছতে বি নম্বৰটো দিছে লুক এট দ্য পিকচাৰ দিছ represent some activities for nurturing a plant choose the appropriate word for the phrases from the box and write them below the picture ইয়াতে কিছুমান ছবি দি দিছে তোমালোকে দেখিছাই এই ছবিবিলাকত কোনে কি কৰিছে আমাক লিখিব দিছে এইটো তোমালোকৰ হ'ব ৱেডিং সেকেন্ডটো হ'ব তোমালোকৰ প্ৰভাইডিং নিউট্ৰিয়েণ্টছ এইটো হ'ব তোমালোকৰ ফেন্সিং মই লিখি দিছো ৱেডিং এইটো হ'ব প্ৰভাইডিং নিউট্ৰিয়েণ্টছ তোমালোকে চাবা তাৰপিছত এইটো হ'ব ফেন্সিং জিছ এইটো তোমালোকে ইয়াত লিখিবা তাৰপিছত ensuring sufficient sunlight যেটো ইয়াত লিখিবা watering regularly to ইয়াত লিখিবা watering regularly 12 নম্বৰতে আছে draw a scenery তোমালোকে ইয়াত এটা scenery draw কৰিবাচোন 13 নম্বৰত আছে let's read these words aloud মানে এই যিখিনি শব্দ ইয়াত দিয়া হৈছে সেইখিনি তোমালোকক ডাঙৰ কৈ hill rise lights wind cliff thing peak mine ধুনিয়াকে এনেদৰে ডাঙৰ কৈ মাতিবা তাৰপিছত বি নম্বৰটো কিছুমান এনেকুৱা শব্দ দিছে যিবিলাকত আই ব্যৱহাৰ হৈছে গতিকে বিচাৰি এইটো কৰিবলৈ যত্ন কৰিবা মই পিছৰ প্ৰশ্নলৈ যাওঁ পৰৱৰ্তী প্ৰশ্ন লেটস লাৰ্ন সাম গ্ৰামাৰ বলা আমি কিছু গ্ৰামাৰ শিকো ৰিড দ্য পয়েম আফটাৰনুন অন এ হিল and find words which belongs to different word classes write them down in the spaces given below one word is provided as example for each word class noun a naming word hill sun অর্থাৎ আমাৰ নাউন মানে কি নাউন মানে নাম বুজোৱা শব্দ আমাক ইয়াত এটা লিখিব দিছে pronoun a word used instead of a noun নাউনৰ খলনি যিবিলাক ব্যৱহাৰ হয় হেতু হৈছে pronoun গতিকে I me adjective a word that describe a person or a thing এটা word যিটোৱে মানুহ বুজাব পাৰে বা যিকোনো বস্তু বুজাব পাৰে adjective হেতু আমাক ইয়াত লিখিব দিছে gladdest মানে তোমালোকক মই কৈছিলো happy আৰু quite অৰ্থাৎ শান্ত এটো আমি ইয়াত লিখিব পাৰো ইয়াত কৈ দিছিল যে মানুহ বা যিকোনো বস্তু আমি ইয়াত লিখিব পাৰো verb a word that express state or an action verb আমাক কিবা ক্ৰিয়া বুজায় কিবা এটা কাম বুজায় গতিকে অৰ্থাৎ সুব পৰাটো এটা কাম পিক নিচিঙা পিক এই টাচ আৰু পিকটো আমি ইয়াত লিখিব পাৰো নিশ্চয় আশা কৰিছো নিশ্চয় তোমালোকে এইখিনি বুজিছা তাৰপিছতে আছে read this poem I will be the gladdest thing here the gladdest is the superlative degree in the adjective glad the comparative degree of glad is gladder here superlative degree কথা কৈছে যেনেকৈ তোমালোকে পঢ়িছিলা happy happier happiest to আমাৰ হ'ব superlative degree তেনেকৈ gladder gladdest গতিকে gladdest to হ'ব আমাৰ superlative degree আৰু glad to হ'ব আমাৰ positive degree gladder to হ'ব আমাৰ comparative degree নিশ্চয় তোমালোকে বুজিছা তাৰ পিছৰখিনি আমি ইয়াত কিছুমান পজিটিভ কম্পাৰেটিভ ডিগ্ৰী আৰু সুপাৰলেটিভ ডিগ্ৰী আমাক এক্সাম্পল দি দিছে তোমালোকে এইখিনি ধুনিয়াকৈ পঢ়িবা কোল্ড কোল্ডাৰ কোল্ডেষ্ট লাইট লাইটাৰ লাইটেষ্ট ক্লিন ক্লিনাৰ ক্লিনেষ্ট ব্ৰাইট ব্ৰাইটাৰ ব্ৰাইটেষ্ট আৰু টল টলাৰ টলেষ্ট এইখিনি তোমালোকে নিশ্চয়কৈ পঢ়ি আৰু ইয়াতো তোমালোকক কৈছে যে পজিটিভ আৰু কম্পাৰেটিভ সুপাৰলেটিভ ডিগ্ৰীৰ কিছু এক্সাম্পল দিব তোমালোকে নিজৰ ইচ্ছা মতে ইয়াত তোমালোকে কিছুমান লিখিবা আৰু মই আশা কৰিছো এইখিনি তোমালোকে নিজে লিখিব পাৰিবা খুবেই সহজ তাৰ পিছতে আছে read these lines from the poem I will be the gladdest thing I will touch 100 flowers ইয়াত সকলোতে সোৱা I will মাৰ্ক কৰা আছে তাৰ পিছতে আছে এইখিনিত now look at the sentence the poet goes to the hill in the afternoon the poet touched the flowers
When we talk about events or action that take place regularly, we use the simply present tense. এইখিনিত present tense use হৈছে. Now write down two sentence, মানে দুটা sentence লিখিব দিছে য'ত I will বা shall ব্যৱহাৰ হয়. গতিকে তোমালোকে যিকোনো দুটা বাক্য ইয়াত লিখিব পাৰা. যেনে ধৰা I will go to school tomorrow, I shall go home. এই দুটা তোমালোকৰ সুবিধাৰ বাবে, আৰু তোমালোকে নিজাকৈ ইচ্ছা কৰিলেও দুটা বাক্য তোমালোকে ইয়াত ধুনীয়াকৈ বনাই লিখিব পাৰা. তাৰপিছত কৈছে ৰাইট ডাউন হোৱাট ইউ ইউজুৱেলি ডু ইন দ্য মৰ্ণিং ইউজ চিম্পল প্ৰেজেণ্ট টেন্স. কৈছে যে তোমালোকে ৰাতিপুৱা কি কৰা সেইখিনি তোমালোকে চিম্পল প্ৰেজেণ্ট টেন্সত লিখিব লাগে. একদমেই সহজ, তোমালোকে ভয় নাখাবা. যেনে ধৰা তোমালোকে লিখিব পাৰা আই ৱেক আপ ইন দ্য মৰ্ণিং, আই টিট মাই ব্ৰাছ, আই বাথ এণ্ড আই গেট ৰেডি ফৰ স্কুল. যে মই ৰাতিপুৱা উঠোঁ, তাৰপিছত কি কৰোঁ, তাৰপিছত আমি ৰাতিপুৱা উঠাৰ পিছত কি কৰোঁ, আমি ব্ৰাছ কৰোঁ. গতিকে আই টিট মাই ব্ৰাছ এণ্ড দেন তাৰপিছতে আমি কি কৰোঁ, বাথ অৰ্থাৎ গা ধুওঁ. তাৰপিছতে আমি কি কৰোঁ, তাৰপিছত আমি স্কুললৈ যাবৰ বাবে সাজু হওঁ. সাধাৰণতে আমি সেইখিনি কৰোঁ. গতিকে তোমালোকে ইয়াত ধুনীয়াকৈ বনাই লিখিব পাৰা. তাৰপিছতে 17 নম্বৰতেই দিছে লিষ্টেন টু দ্য এনাউন্সমেণ্ট অফ এন আৰ্ট কম্পিটিশ্যন মেড বাই ইয়ৰ ক্লাছ টিচাৰ এজ ইউ লিষ্টেন ফিল ইন দ্য ব্লেংকছ উইথ দ্য ইনফৰমেশ্যন ফ্ৰম দ্য টেক্সট. ইয়াতে তোমালোকে যিকোনো লিখিব পাৰা, কিন্তু তোমালোকৰ এই লাইনখিনিৰ লগত কিন্তু মিলিব লাগিব. যেনে ধৰা দ্য আৰ্ট কম্পিটিশ্যন উইল বি হেল্ড অন দ্য অচেচিয়েশ্যন অফ আৰ্ট কম্পিটিশ্যন. কি এনেকুৱা অনুষ্ঠানত পতা হয় সেইখিনি তোমালোকে ইয়াত বনাই লিখিব লাগে. যেনেকৈ ধৰা তোমালোকে শিক্ষক দিৱসত আৰ্ট কম্পিটিশ্যন পতা হ'ল, বা তোমালোকৰ চিলড্ৰেন ডে'ত আৰ্ট কম্পিটিশ্যন পতা হ'ল, সেনেকৈ তোমালোকে ইয়াত লিখিব পাৰা যে চিলড্ৰেন ডে' বুলি. দ্য থিম অফ দ্য কম্পিটিশ্যন ইজ, এই কম্পিটিশ্যনৰ থিম কি, দ্য কম্পিটিশ্যন উইল ষ্টাৰ্ট এ, তোমালোকে যিকোনো এটা সময় ইয়াত দি দিব পাৰা. দ্য ষ্টুডেণ্ট হেভ টু ব্ৰিং দ্য নেচেচেৰী, দ্য স্কুল অথৰিটি উইল প্ৰভাইড অনলি, তাৰপিছত উইনাৰ ফ্ৰম এজ গ্ৰুপ উইল বি এৱাৰ্ডেড. এইখিনি তোমালোকে চাবাচোন, বনাই লিখিব চেষ্টা কৰিবা. নোৱাৰিলে মোক কমেণ্ট ছেকশ্যনত জনাবা. ডিড ইউ নো, অৰ্থাৎ তুমি জানানে মলাই ফৰেষ্ট. মলাই ফৰেষ্ট কি? মলাই ফৰেষ্ট হৈছে এজন যাদৱ পায়েং বুলি ব্যক্তি আছিল, যি ব্যক্তিয়ে এটা এটাকৈ গছ ৰুই এটা বৃহৎ অৰণ্য সাজি তুলিছিল. তেওঁৱেই প্ৰথম. গতিকে তেওঁৰ নামটো যাদৱ পায়েং, আৰু তেওঁ যিটো ফৰেষ্ট নিজে সাজি উলিয়াইছিল, য'ত তেওঁ এটা এটাকৈ গছ ৰুই সেইটো এটা বৃহৎ অৰণ্যলৈ ৰূপান্তৰিত কৰিছিল, সেই ফৰেষ্টখনৰ নাম হৈছে মলাই ফৰেষ্ট. গতিকে এইটো ভেৰি ইম্পৰ্টেণ্ট, আৰু তেওঁক ফৰেষ্ট মেন অফ ইণ্ডিয়া বুলিও জনা যায়. গতিকে এইটো তোমালোকক সুধিব পাৰে হু ইজ ফৰেষ্ট মেন অফ ইণ্ডিয়া, তেতিয়া তোমালোকে লিখিব লাগিব যাদৱ পায়েং. গতিকে এইখিনি খুবেই ইম্পৰ্টেণ্ট, তোমালোকে এইখিনি পঢ়িবা. আজিলৈ ইমানেই. তাৰ পিছলৈ আমি যাম আমাৰ 2 নম্বৰ পাৰ্ট গল্ডেন টাচ. এইটো আমি আমাৰ নেক্সট ভিডিঅ'ত কৰিম. গতিকে আজিলৈ ইমানেই. ধন্যবাদ.